নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মাই আপোনালোক সকলোকে ডিএছ গ্লোবেল ফাৰ্মছ এণ্ড ট্ৰেডাৰ্ছ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' যে মোৰ বাৰবাৰী ছাগলীবোৰ আহি পালেহি। মই মতে এইবোৰ বেষ্ট কোৱালিটিৰ বাৰবাৰী। চাওক, এজনী গাভিনী আৰু গাখীৰ থকা বাৰবাৰী হয়। আৰু তাৰ লগে লগে কেইটামান বিটেলো আহিছে। এইটো এটা আদাল্টত আছে আৰু এইবোৰ বাৰবাৰী মেল। এইটো এটা বিটেলৰ হোৱাইট বিটেল আৰু তাৰ লগতে আছে এইবোৰ বাৰবাৰী ফিমেল আৰু এটা ফিমেল পোৱালিও আছে। এইটো দেখা পাইছে আপোনালোকে। এই বাৰবাৰীবোৰৰ ভিতৰত এটা মোৰ ডাঙৰ মেল আছে। এইটো মেলটো যিটো ডাঙৰ মেল সেইটো 4 দাঁত হৈছে আৰু তাৰ কোৱালিটি চাওক আপোনালোকে কেনেকুৱা দেখা পায় মোক কমেণ্ট কৰি জনাব। এইটো মেলটো আৰু তাৰ লগে লগে যিখিনি ফিমেল আহিছে প্ৰায় সকলোখিনি প্ৰেগনেণ্ট আছে। গোটেইখিনি ফিমেলেই গাখীৰ থকা ফিমেল আৰু তাৰ লগত বিটেলো কেইবাটা আহিছে বুলি কৈছিলোঁ। এইটো এটা বিটেল, ইয়াৰ দুটাত জাষ্ট ভাগিছেহে আৰু এইবোৰ সৰু মেল আছে বাৰবাৰীত। এই তিনিটা সৰু মেল। এইটো এটা হোৱাইট বিটেলটো যিটো দেখুৱাইছিলোঁ, এইটো ফিমেল পোৱালি আৰু এইবোৰ আছে। আচলতে সিহঁতে আহি পাইছেহি আৰু অহাৰ পৰা অলপ বতৰ বেয়া আছিল, চ' সিহঁতৰ গাবোৰ লেতেৰা। এইজনী চাওক, দাঁত হোৱা নাই কিন্তু তাই ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট হয়। এই মেলটো বৰ উৎপতীয়া, সি দৌৰা দৌৰি কৰি থাকে সকলোৰে মাজত। আৰু এজনীৰ কথা কৈছিলোঁ, এজনী দাঁত হোৱা নাই কিন্তু প্ৰেগনেণ্ট হয়, প্ৰায় 3 মাহৰ ওচৰ হ'বলৈ হৈছে। আৰু এইবোৰো ফিমেল। গোটেইবোৰ চাওক, একদম পূৰা থিয় কাণ, পহুৰ নিচিনা দেখিবলৈ। মোৰ ছাগলীখিনি আপোনালোকক জনাওঁ যে মোৰ যোৱা 28 আগষ্টত আহি পালেহি আৰু অহাৰ পৰা আচলতে মই সময় পোৱা নাছিলোঁ ফাৰ্মত থাকিবলৈ, সেয়ে মই ভিডিঅ' বনোৱা নাছিলোঁ। এইবোৰ ফিমেল চাওক, সকলোবোৰ গাখীৰ থকা ফিমেল হয়। এইজনীও গাখীৰ থকা ফিমেল, তাই প্ৰেগনেণ্ট। আচলতে গোটেইখিনি প্ৰেগনেণ্ট, যিমান ফিমেল আহিছে বাৰবাৰীত, 2জনী বাদ দি বাকী গোটেইবোৰেই প্ৰেগনেণ্ট আহিছে। আৰু মেলকেইটা, এইটো ডাঙৰ মেল আৰু বাকীকেইটা মেলৰ দাঁত হোৱা নাই। এজনী খুব ভাল ছাগলী, কিন্তু তাইৰ ভৰিত অলপমান দুখ পালে সেইদিনা মোৰ ঘৰৰ চাঙত থাকোঁতে, সেইধৰণে আছে। আৰু এইবোৰ চাওক, এতিয়া তাহাঁতে মোৰ ঘৰত একেবাৰে ঘৰুৱা ছাগলীৰ নিচিনা, আমাৰ লোকেল ছাগলীৰ নিচিনাকৈ আছে। সিহঁতক এৰি দিয়া থাকে আৰু এই ধৰণে ঘাঁহ বন খাই ফুৰে। আপোনালোকে দেখিছে চাগে স্ক্ৰীণত। বিটেলকেইটাও থাকে লগতেই। আৰু বাৰবাৰী গোটেইবোৰে একেবাৰে আমাৰ লোকেল ছাগলীৰ নিচিনা। সিহঁতে ঘাঁহ বন খায়, দুবৰি বন বৰ ভাল পায় খায় আৰু তাৰ লগে লগে প্ৰায় সকলোবোৰ ঘাঁহেই খায়। চাওক, মই ৰাস্তালৈ ওলোৱাই দিছিলোঁ আৰু ৰাস্তাৰ কাষত যিবোৰ ঘাঁহ লতা আছে এই সকলোবোৰ সিহঁতে খুব সুন্দৰকৈ খায়। যোৱা কেইদিন গম পাইছে যে বতৰ সিমান ভাল নহয় আমাৰ ইয়াত, প্ৰায় বৰষুণেই হৈ আছিল আৰু সেয়ে সিহঁতে অকণমান লেতেৰা হৈ আছে। চাফা হোৱাৰ লগে লগে বাৰবাৰীবোৰ বৰ ধুনীয়া দেখা যায়, জিলিকি থাকে। কিন্তু এতিয়া লেতেৰা হৈ থকাৰ কাৰণে সিহঁতক ধুৱাবলৈও চেষ্টা কৰা নাই, কাৰণ বতৰ সিমান ভাল নহয়। আৰু আজি এসপ্তাহ হ'ল ছাগলীখিনি অহাৰ পৰা। আপোনালোকে দেখিছে সম্পূৰ্ণ সুস্থ ছাগলীখিনি, কোনো ধৰণৰ অহাৰ দিনাৰ পৰাই প্ৰব্লেম দেখা নাই। আৰু এই ধৰণে তাহাঁতে পূৰা আমাৰ ইয়াৰ থলুৱা ছাগলীৰ নিচিনাকৈ চৰা ফুৰা কৰি আছে। আৰু ইয়াত পোৱা সকলোবোৰ ঘাঁহ বনি ইহঁতে খুব সুন্দৰকৈ খাই আছে। আপোনালোকে দেখা পাইছে নিশ্চয়, সকলোবোৰ ঘাঁহ খোৱাত ব্যস্ত। আৰু এই বিটেলকেইটা দেখা পাইছে পিছফালে, সিহঁতে আচলতে ওপৰৰ পাতবোৰ খাই বেছি ভাল পায়। কিন্তু আমাৰ বাৰবাৰীবোৰৰ এটা মোৰ ভাল লাগিল যে সিহঁতে খুব সুন্দৰকৈ আমাৰ লোকেল ছাগলীৰ নিচিনাকৈ তলৰ ঘাঁহবোৰ বেছিকৈ খায়। আৰু অলপমান খালি সিহঁতৰ
পেটটো খুব সোনকালে ভৰে বিটেলখিনিক অকণমান বেছি খাদ্য দিব লাগে যিহেতু সিহঁতৰ আকাৰটো ডাঙৰ কিন্তু সিহঁতে অলপমান খালেই খুব সোনকালে পেট ভৰি যায় তো ইয়াতে বৰষুণ বতৰ আছিল ৰাস্তাত বহুত পৰুৱা মেলটো ভৰিত বৰ পৰুৱাই কামুৰিছিল সি হয়তো সেইধৰণে আছে আৰু আপোনালোকে দেখিছে মোৰ বাৰবাৰীখিনি আহি পাইছে কেনেকুৱা সিহঁতৰ কোৱালিটি মোৰ মতেতো বৰ ভাল আহিছে আৰু আপোনালোকে চাই কেনে পাইছে মোক কমেণ্ট কৰি জনাব আৰু কিবা থাকিলে মোক ক'ব মোৰ চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰিব নতুন নতুন ভিডিঅ'ৰ কাৰণে আৰু এইটো মোৰ মেইন আমাৰ বাৰবাৰী মেলটো ইয়াৰ কোৱালিটি কেনে পালে মোক কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ